ছাৰ বাইদেউসকল এক মিনিটত আপোনালোকে ৰিমছ এপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি ল'ব পাৰিব এটেণ্ডেঞ্চ ল'ব পাৰিব তাৰ বাবে আপোনালোকে ৰিমছ এপটো অ'পেন কৰি ল'ব অ'পেন কৰি পেলাই নি ষ্টুডেণ্ট এন এটেণ্ডেঞ্চ তাত আপুনি আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ শ্ৰেণী অনুযায়ী যি ছাত্ৰ ছাত্ৰী আছে আপোনালোকৰ সেইটো শ্ব' কৰিব এই স্ক্ৰীণখনত আপোনালোকে এতিয়া বৰ্তমান মই ক্লাছ এইটৰ জিৰ' আউট অফ ফিফটি হৈ আছে তাত মই টাচ কৰিছোঁ কৰাৰ লগে লগে এই চাওক একদম সোঁফালৰ চুকত যিটো ডাগ মাৰিছোঁ তাত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কি হ'ব একেবাৰে গোটেইখিনি ল'ৰা ছোৱালীৰ এগেইনষ্টত টিক মাৰ্ক আহিব আৰু আপোনালোকে তাৰ পৰা চাব পাৰিব যে গোটেইখিনি যদি ল'ৰা ছোৱালী আহিছে তেনেহ'লে আপোনালোকে ছাবমিট বাটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতি ল'ড হৈ যাব আৰু লগে লগে আপোনালোকে প্ৰচেছ ৱাইজ এইটো ক্লিক কৰি দিলে চিংক্ৰনাইজ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ কেপচাৰ হৈ যাব চাওক মই কওঁতে এক মিনিট সময় লগা নাই এক মিনিটকৈ এক মিনিটতকৈ কম সময়ৰ ভিতৰতে এইখিনি কাম সম্পূৰ্ণ কৰিব পাৰি এই কামখিনি কৰোঁতে আপোনালোকৰ গোটেই দিনটো কেতিয়াও নাযায় এ চাওক মই কি ধৰণে এইখিনি দিলোঁ দিয়াৰ লগে লগে বেক কৰি চাম কিমান কি আছে বেক কৰি চালোঁ আৰু এই যে ডাউনলোড বটনটোত মই ক্লিক কৰাৰ লগে লগে ফ'ৰ্টি নাইন আউট অফ ফিফটি অৰ্থাৎ পঞ্চাছজনৰ পৰা ভিতৰত ঊনপঞ্চাছজনৰ উপস্থিতি আপলোড কৰা হৈছে অৰ্থাৎ এজন এপচেণ্ট আছে এবচেণ্ট থকা ছাত্ৰজনৰ আচলতে তেওঁ এপচেণ্ট নাছিলে তেওঁ এবচেণ্ট নোহোৱাৰ স্বত্তেও তেওঁক ক্লিক নকৰাৰ কাৰণে তেওঁক এপচেণ্ট দেখুওৱা হৈছে মই পৰৱৰ্তী সময়ত তেওঁকো আকৌ আগৰ ধৰণে গৈ তেওঁক ক্লিক কৰি তেওঁক ক্লিক কৰি আনি মই আকৌ আপলোড দিব পাৰিম তাৰমানে এবাৰত যদি কোনোবা থাকি যায় কোনোবা ছাত্ৰ ছাত্ৰী থাকি যায় তেতিয়াহ'লে আপোনালোকে পুনৰ সেই কামটো কৰিব পাৰিব দিনটোত এবাৰত এক মিনিটতকৈ কম সময়ৰ ভিতৰত আপোনালোকে যদি সকলো ছাত্ৰ ছাত্ৰী আহে তেতিয়াহ'লে আপোনালোকে চাওক সুন্দৰকৈ এক মিনিটৰ ভিতৰত আপোনালোকৰ এটা ক্লাছৰ এটেণ্ডেঞ্চ ল'ব পাৰিব ইয়াত কোনো অসুবিধা নাই ইয়াত আপোনালোকে দেখাই চাওক ক্লাছ ছিক্স থাৰ্টি টু আউট অফ টুৱেণ্টি নাইন দেখুৱাই আছে তাৰ মানে টুৱেণ্টি নাইন টুৱেণ্টি নাইনজনৰ ফটো আপলোড কমপ্লিট হৈ গৈছে একচেপ্ট হৈছে তাৰমানে থাৰ্টি টুজনৰ হৈছিলে থাৰ্টি টুজনৰ ভিতৰত টুৱেণ্টি নাইনজনৰ ফটো আপলোড হৈছে আৰু বাকী তিনিজনৰ